হাই ফ্ৰেণ্ডছ, মোৰ নাম তীৰ্থপ্ৰতিম গগৈ। মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত পাইছোঁহি। ভিডিঅ'টো বাইকৰ ওপৰতে আছে। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব। নিশ্চয় ভিডিঅ'টোৰ পৰা আপোনালোকে উপকৃত হ'ব। ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ, আহক। চাওক বন্ধুসকল, এইটো হৈ গ'ল এটা মোবাইল থোৱা ষ্টেণ্ড হয়। মোবাইল থ'বৰ কাৰণে দিয়া হৈছে এইটো। আৰু দেখিছে আপুনি চাইডত এইটো হৈ গ'ল এডাপ্টৰ হয়, এটা সৰু এডাপ্টৰ। ইয়াৰ পৰা মোবাইল চাৰ্জ দিব পাৰিব আপোনালোকে। ডাটা কেবুল লাগিব। ডাটা কেবুলডাল আপোনালোকেতো নিশ্চয় ঘৰত আছেই, তো সেইডাল লগাই ল'ব ইয়াত। আৰু আপোনালোকে কেনেকৈ লগাব লাগিব, ক'ত কানেকশ্যন কৰিব লাগিব, মই এতিয়া আপোনালোকক দেখাই দিম। সেইটো আপোনালোকে এইটো অনলাইনত গৈ ল'ব পাৰিব, অফলাইনতো পাৰিব। অনলাইন মই ডিছক্ৰিপশ্যনত মই লিংক দি দিম। আৰু এইটো চাওক, এইটো আপুনি লুজ কৰি, এইটো লুজ কৰিবলৈ দিছে অপশ্যনটো। এইটো লুজ কৰি আপোনালোকে তললৈ ওপৰলৈ যেনেকৈ মন যায় তেনেকৈ এৰুৱাই দিব পাৰিব, এনেকৈ কৰি দেখিলে। তো এতিয়া আমি এইটো সদ্যহতে মোবাইলটো আপোনালোকে একো নাই, এনেকৈ কৰি আৰু জাষ্ট ভৰাই দিলে হ'ব। এইটো জানিবই আপোনালোকে অনাৰ পাছত, এইটো মই নেদেখুৱালেও হ'ব। এতিয়া মই কানেকশ্যনটো আপোনালোকক দেখাই দিম। এইডাল কেবুল আছে আৰু লগোৱাটো চাওক আপোনালোকে, এইটো আপোনালোকৰ নিজৰ কথা, আপোনালোকে ঘৰতে নিজে পাৰিব। এই ক্লেমডালটো থাকিবই, দুটা নট থাকিব। মই জাষ্ট এটা ক্লেম লগাই ইয়াক লগাইছোঁ। একচুৱেলি মই হেণ্ডেলতে লগাইছোঁ, কিন্তু হেণ্ডেলত মই বেলেগ এটা ষ্টাইলত লগাইছোঁ। দেখিছে, মই ক্লেম লগাই, এইটো এটা ক্লেম আছে, ক্লেম লগাই মই এনেকৈ এইটো ষ্টাইলত গৈ লগাই আপোনালোকৰ এইটো লগাইছোঁ। আপোনালোকে এইটো লগাই ল'ব পাৰিব। নহ'লেও ধৰক কিবা অসুবিধা পালে মোৰ নম্বৰ দি দিছোঁ আৰু মোৰ মেইল দি দিছোঁ। আপোনালোকে মেইলত সুধিব পাৰে, মোক জনাব পাৰে, কমেণ্টতো ক'ব পাৰে আপোনালোকে। তো ঠিক আছে বন্ধুসকল, মই এতিয়া আপোনালোকক কেনেকৈ কানেকশ্যন কৰিব লাগে দেখাইছোঁ। চক মই এতিয়া কেবুলডাল ওলাইছে, এই কেবুলডাল দেখিলে ক'ত কানেকশ্যন হ'ব মই সেইডাল দেখাম এতিয়া আপোনালোকক। এই কেবুলডাল দেখিলে আপোনাৰ ৰেড আছে, ৰেড পইণ্ট এণ্ড ব্লেক পইণ্ট। এতিয়া কথাটো হৈ গ'ল কি, আমি এতিয়া ক'ত কানেকশ্যন কৰিম এইটো। এতিয়া মই জাষ্ট কানেকশ্যনটো দেখাই দিছোঁ। মই এতিয়া আপোনালোকক থুলমূলকৈ দেখাবলৈ চেষ্টা কৰিম। দেখিলে আপোনালোকে চাওক, এতিয়া মোৰ ইয়াত চাওক, আপোনালোকৰ বাইকখনত যাব, ৰয়েল এনফিল্ড যিকোনো বাইক হ'লেই হ'ল। ৰয়েল এনফিল্ডৰ মই দেখাই আছোঁ এতিয়া। ৰয়েল এনফিল্ড বাইকখনত আপুনি যিকোনো ক্লাছিক মডেল হওক, ষ্টেণ্ডাৰ্ড মডেল হওক, যিকোনো মডেল হওক, থাণ্ডাৰবাৰ্ড হওক, হিমালয়া হওক, প্ৰত্যেকতে একেটাই ছিষ্টেমতে থাকে। তথাপি যদি কিবা অসুবিধা হয় আপোনালোকক ক'লৈ মই মেইলত দিব। তো ঠিক আছে বন্ধুসকল, মই দেখুৱালোঁ আপোনালোকক। চব দেখিলে এইটো, আপোনালোকে বাইকখন ওচৰলৈ যোৱা মাত্ৰকৈ আপোনালোকে এই বক্সটো দেখি পাবই। আৰু বুজাবলৈ প্ৰয়োজন নাই। মই আকৌ আপোনালোকক ভিতৰত কিছুমান আছে এইবিলাক কানেকশ্যন, এইবিলাকৰ কথা মই নকওঁ, আপোনালোকে বুজি নাপাব। মই সহজ ষ্টাইলত মই দেখাইগৈ আপোনালোকক। বেছি এইবিলাক বুজাবলৈ গ'লে আপোনালোকৰ পাজলত পৰিব, কানেকশ্যন কৰিবলৈ ফেইলাৰ হৈ যাব পাৰে। তো সেইকাৰণে দেখালোঁ। কেবুলডাল লাষ্ট আহিলে, অহাৰ পাছত দেখিলে আপোনাৰ চক বগা হোৱাইট কালাৰৰ এটা বক্স দেখিলে। এইটো এইফালৰ পৰা এডাল কেবুল আহিছে হোৱাইট ৰঙৰ, এডাল ৰেড কালাৰৰ, এডাল ৰেড আৰু হোৱাইট মিক্স হৈ আছে। আপোনালোকে ধৰি ল'ব সেইডালেই হয় বুলি। চক বক্সৰ ষ্টাইলটো চাই লওক। এতিয়াতো মই বৰ্তমান আপোনালোকক 350 দেখাই আছোঁ, ক্লাছিক 350লৈ গৈ লৈ আপোনালোকে যদি আছে আপোনালোকৰ বা যিকোনো বাইক হ'লেও আপোনালোকে এই বক্সটোত যাব। ঠিক আছে, এই বক্সটোত এতিয়া কি কৰি যাব, এই বক্সটো আমি খুলিম এতিয়া। এইটো চাওক, মই এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকৈ আপুনি খুলিব এই বক্সটো। এইটো দেখিছে পিনটো, একো নাই, এই পিনটো হেঁচি দিলেই হ'ল আৰু একো কৰিবলৈ প্ৰয়োজন নাই। নহ'লে এনেকৈ কৰি আপোনালোকে উঠাই দিয়ক, এনেকৈ কৰি দিয়ক। দেখিলে এইটো আহিয়ে গ'ল, খোলেই খাই গ'ল আৰু এই চব দেখিলে, এই পিনটো খোল খাই গ'ল। দেখিলে, এতিয়া মই আপোনালোকক দেখাই আছোঁ। এই দুডাল কেবুল ওলাই গৈছে, দেখিলে। এইকেইডাল বেলেগ এটা কানেকশ্যনত গৈছে, মই এক্সট্ৰাকৈ লগোৱা কানেকশ্যন নহয়। সদায় মনত থ'ব এই বস্তুটো আপোনালোকে, যে এই পইণ্টটো চাওক, ইফালে ওপৰ ফালৰ পৰা অহা পইণ্টটো এইটো দেখিছেনে। এইটো আপোনাৰ হেডলাইটলৈ গৈছে বা আপোনালোক বাকীখিনি জেগাই বাকী ছাইডবোৰলৈ গৈছে। ঠিক আছে, আপুনি দেখিলে এই ওপৰ ছাইডটো এইটো আপোনালোকে নুচুব। আপোনালোকে তলৰ ছাইডৰ পৰা যোনটো আহিব, তলৰ ছাইডৰ পৰা দেখিলে আপুনি তিনিডাল কেবুল আছে, য'ত তিনিডাল ৱায়াৰ আছে। তিনিডাল ৱায়াৰডাল আপুনি হাতে ধৰিব আৰু দুডাল কেবুল ৱায়াৰ থকাডাল আপুনি এৰি দিব। এই তিনিডাল য'ত আছে তাত চাব আপুনি, তললৈ এনেকৈ চাব। তললৈ চোৱাৰ লগে লগে আপুনি চাওক, একেলগতে ডাবুল আছে। চাওক, এই দেখিছে ডাবুল, এইটোৱে হৈ গ'ল আমাৰ ৰেড পইণ্ট, আপোনাৰ প্লাছ পজিটিভ পইণ্ট হয়। গোটেই খেলটো ইয়াতে আছে, একো চিন্তা কৰিব নালাগে। ডাবুল য'ত থাকিব আপোনালোকে ডাবুলটোতে এই কেবুলডাল লগাব লাগিব। চাওক, এই কেবুলডাল
এতিয়া মই ছুইচ বটম নিদিওঁ নেদেখুৱাওঁ, কাৰণ ছুইচ বটমটো মই ছুইচ বটম মানে দিবলগীয়া নহয় ইয়াত, কাৰণ ছুইচ বটমটো আপোনালোকৰ অলৰেডি আছেই চাওক, দেখিলে এইটো অন অফ ছুইচ চাওক, এইটো অফ অন এনেকৈ ছুইচটো আছে ইয়াত, সেইকাৰণে মই এক্সট্ৰা ছুইচ নলগাওঁ। তো এতিয়া কথাটো হৈ গ'ল কি আপোনালোকক মই যিকোনো ক্ষেত্ৰত মই এটা বস্তু দেখাবলৈ চেষ্টা কৰিম, যিকোনো আপুনি লাইট লগাওক, যিকোনো লিড লাইট লগাওক, এইবিলাক বহুত লিড লাইট লাগি আছে বাইকত মোৰ, তাৰ ওপৰতো মই ভিডিঅ' বনাই আছোঁ আৰু বনাই থাকিম, আপোনালোকক দেখুৱাই থাকিম কেনেকৈ লগাব লাগে কেনেকৈ নাই। এতিয়া কথাটো হৈ গ'ল কি এইকেইটা একচুৱেলি যে গৈছে এই দুডাল কেবুল, এই দুডাল ৱায়াৰ যে গৈছে দেখিছে নীলা ৰঙৰ, এই নীলাকেইডাল একচুৱেলি এই লিড লাইটলৈ গৈছে, চব ইয়াৰ পৰাই গৈছে, দেখিলে আপুনি ইয়াৰ পৰাই গৈছে চব। তো মেইন বস্তুটো হৈ গ'ল এইটোৱেই, ইয়াত আপুনি ৰেড কালাৰ যোনটো পজিটিভ পইণ্ট সেইটো আপুনি ইয়াত দিব লাগিব, যিকোনো লিড লাইট হওক। একচুৱেলি আপুনি এইটো লিড লাইট বুলিয়ে ধৰকচোন, এইটো এটা লিড লাইট বুলিয়ে ধৰক, ইয়াৰ পৰা দুডাল কেবুল ওলাই আহিছে প্লাছ মাইনাছ, এই প্লাছ মাইনাছটো আমি প্লাছ মাইনাছত লগাব লাগে, সিমানেই কাম আছে আমাৰ। আমি এই বস্তুটো আমি ডাইৰেক্ট বেটেৰীটো লগাব পাৰোঁ, কিন্তু ডাইৰেক্ট বেটেৰীত লগালে আপোনাৰ চব বাইকখন য'তে থাকিব য'তে নাথাকিব, এইটো কোনোবাই ধৰক বেয়া ব্যৱহাৰো কৰিব পাৰে, এইটো ছুইচ অফ অন কৰি থৈ দিব বা কিবা কিবি চাৰ্জ দিব পাৰিব বাহিৰত বা শ্বৰ্ট হৈ যাব পাৰে। এতিয়া কি হ'ল মই এতিয়া যেনেকুৱা জেগাত দেখাইছোঁ, চাবি অন কৰাৰ লগে লগে আপোনাৰ ইয়াৰ পৰা কামটো হৈ যাব। তো এতিয়া কথাটো হৈ গ'ল কি দুডাল কেবুল মই ক'লোঁ যে কি আপোনাক প্লাছ পইণ্টটো ইয়াত দিম আৰু মাইনাছটো মই ক'ত দিম, পজিটিভটো পজিটিভত লগাম আৰু নিগেটিভ ক'ত আছে ইয়াত, ই বডিটোৱে নিগেটিভ হয়, গম পায়নে আপোনালোকে, এই বডিটোৱে নিগেটিভ হয় বডিটো। তো এতিয়া মই কি কৰোঁ চাওক, পজিটিভটো ইয়াত পজিটিভটো লগাম, ইয়াৰ লগত প্লাছ কৰি দিম আৰু নিগেটিভটো মই বডিত ক'ৰবাত টাচ কৰি দিম, মানে চাওক মই এইবিলাক লিড লাইট লগাইছোঁ আগতে, এইবিলাক মই বডিত দিছোঁ, এডাল কেবুল দিছোঁ, এডাল নিগেটিভ হয়। তো মই কি কৰিলোঁ আপোনাৰ ইয়াতে এটা নট ওলাই আছে, মই ইয়াতে এটা লগাই দিছোঁ, ইয়াতে লগাই দেখাইছোঁ। এইখিনি মই ইয়াৰ পৰা কানেকশ্যন দি থৈছিলোঁ, এইটো আপোনাৰ নিগেটিভ হয়, এনেকৈ ইয়াত মই লগাই দিছোঁ চাওক, দেখিলে এইটো নিগেটিভ, মই নিগেটিভ লগাই দিলোঁ, বডি টাচ কৰি দিলোঁ, নিগেটিভ বডি টাচ, কাৰণ বেটেৰী হয়, বেটেৰীটো অলৰেডি নিগেটিভ, বেটেৰীটো অলৰেডি বডিতে টাচ হৈ আছে নিগেটিভডাল, সেইকাৰণে মই লগাই দিলোঁ ইয়াত চাওক। এতিয়া মই এডাল লগাম আপোনাৰ ইয়াত চাওক, দেখিলে ইয়াত লগাই দিম, এই পইণ্টত লগাম, যিকোনো আপুনি এইটো লিড লাইট বুলি ধৰকচোন, এটা লিড লাইট হ'লেও আপুনি লিড লাইটত ইউজ কৰিব পাৰে। তো পজিটিভত লগাই, মই লিড লাইটৰ কাৰণে মই আকৌ নেক্সট ভিডিঅ' মই দেখাম, যদিও আপোনালোকে লিড লাইট লগাম বুলি ভাবিছে এইটো ষ্টাইলতে লগাব পাৰিব, ঠিক আছে। এই বস্তুটো আপুনি ইয়াত লগাব, তো মই কেনেকৈ লগাব লাগে এইটো দেখাইছোঁ আপোনালোকক, মই আগৰ ভিডিঅ'বিলাকত দেখাইছিলোঁ কেনেকৈ লগাব লাগে, তথাপিও মই দেখাই দিছোঁ আপোনাক চাওক। আপুনি এইটো ইয়াত যেনেকৈ এইটো ভৰোৱা আছে, এইডাল যেনেকৈ ভৰোৱা আছে ছেম তেনেকৈয়ে ভৰাব লাগিব, এইটো ইয়াত ভৰাই দিলে আপুনি, দেখিলে ভৰাই দিলোঁ মই। এতিয়া কি কৰিম মই এই পইণ্টটো মই ইয়াত আকৌ এই পইণ্টত মই প্লাছ কৰি দিম এতিয়া, ঠিক আছে, যেনেকৈ খুলিছিলোঁ তেনেকৈ প্লাছ কৰি দিম ইয়াত চাওক। মই এইটো প্লাছ কৰি দিলোঁ, এটাচ কৰি দিলোঁ দুইটা। এতিয়া আপোনালোকে মই এইটো বস্তু এইবিলাক মই ৱায়াৰিং মানে টেপিং মাৰিব লাগিব, এইবোৰ নেদেখুৱাওঁ এতিয়া, আৰু এইফালে লাগি আছে, তো হৈ গ'ল সেইটো ফিক্স। এতিয়া আমি তাক টেষ্ট কৰি চাম চাওক বন্ধুসকল। মোবাইলটো আপুনি ইয়াত কেনেকৈ লগাব, এতিয়া মই আপোনালোকৰ মোবাইলটো লগাই দেখুৱাব লাগিব, এনেকৈতো লগালে নহ'ব, এইটো পৰি যাব। তো ঠিক আছে, মই এইটো দেখুৱাইছোঁ কেনেকৈ লগাব লাগে, এইটো চাওক এনেকৈ কৰিব লাগিব, এইটো কৰি ল'ব, তাৰপিছত এনেকৈ লগাই দিব আপুনি চাওক, দেখিলে আপোনালোকে কেনেকৈ লগালোঁ, আৰু আপোনালোকে এইটো বস্তু এনেকৈ ৰ'টেটো হ'ব, ঠিক আছে। মই এতিয়া আপোনালোকক চাৰ্জাৰ লগাই পইণ্টটো দেখাই দিছোঁ। তো বন্ধুসকল দেখিলে আপুনি, মই এডাল ইয়াত লগালোঁ, কেবুলডাল ইয়াত লগাই মই এটা USB পৰ্ট আছে, USB পৰ্টটো মই USB পৰ্টৰ জেগাত লগাম, দেখিলে শুনিলে চাউণ্ডটো, এইটো এতিয়া অলৰেডি চাৰ্জ হৈ আছে চাওক, চাৰ্জ হৈছে না চাওক, এবাৰ ওচৰৰ পৰা দেখিলে চাৰ্জ হৈ আছে এইটো পইণ্টটো, ঠিক আছে। মই আকৌ দেখাইছোঁ আপোনালোকে, এৰুৱাই দেখাম, আকৌ চাউণ্ডটো শুনিলে আপোনালোকে গম পাব, হয়তো দেখিছে নাই মই নাজানিছোঁ, ইয়াত মই এৰুৱাই দিলোঁ এইটো, দেখিলে। এতিয়া মই লগাম, চাউণ্ডটো শুনিব আপোনালোকে, এই চাওক চাউণ্ডটো শুনিব আপোনালোকে, শুনিলে চাউণ্ডটো শুনিলে, আপোনালোকে এবাৰ চাই লওক চাওক, দেখিছে নিশ্চয় চাৰ্জটো ইয়াত চাওক, দেখিলে আপুনি এনেকৈ চাৰ্জ দি আপুনি যাব পাৰিব ক'ৰবাত, আপোনালোকৰ যাবলৈ হ'লেও বেটেৰী কম থাকিলেও আপোনাৰ নো টেনশ্যন, ইয়াতে চাৰ্জ দিব পাৰিব, আপোনালোকে এইটো লৈ ল'ব অতি সোনকালে, এইটো মই ছাজেষ্ট কৰিছোঁ আপোনালোকক।
আৰু আপোনালোকে লিড লাইট লগাবলৈ প্ৰয়োজন হয়, কিন্তু চব এইবিলাক লিড লাইট দেখিছে মোৰ বাইকখনত ভালেমান সংখ্যক লিড লাইট লাগি আছে, কিন্তু চব সময়তে লগোৱা কথা নহয়, সময় সাপেক্ষে জ্বলাব আপোনালোকে। তো ঠিক আছে বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানেই। তো যদি বন্ধুসকল আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা অতিসোনকালে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ছাইডত থকা টিলিঙৰ বটন যোনটো আছে সেইটো আপোনালোকে ক্লিক কৰি দিব, যাতে নতুন ভিডিঅ'বিলাক মই আহি থকা ভিডিঅ'বিলাক আপোনালোকে আগতীয়াকৈ পায়। ঠিক আছে বন্ধুসকল, এতিয়ালৈ বাই, জয় আই অসম।